কবিতাৰ শিৰোনাম মোৰ একান্ত নিজা। চকুলো বৈ আহিছে মোৰ দুগালেৰে, কোনো নতুন কথা নহয় ই। আজি কিছুদিনৰ পৰা এয়াই মোৰ নিত্য কথা। চিৰপৰিচিত হাঁহিটো মোৰ হেৰাই গৈছে ওঠৰ পৰা, কিয় ক'ব নোৱাৰোঁ। ব্যস্ততাৰ বাবেও হ'ব পাৰে, নাইবা আন কিবা। একোটি ভাল নলগা হৈছে মোৰ, কৃত্ৰিমতাৰে সংসাৰ ভৰা। শুই উঠাৰ পৰা বিচনাত পৰালৈকে কেৱল যান্ত্ৰিকতা। ইচ্ছাবোৰ এৰি অনিচ্ছাবোৰ ধৰি দুৰ্বিষহ হৈ পৰিছে জীৱনটো। আজি কিছুদিনৰ পৰা এনেকুৱাই হৈ পৰিছে মোৰ জীৱন নাটৰ খেলা। ধন্যবাদ।